হেল্ল' এভৰিওৱান, কি খবৰ? আজি আকৌ অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। ভিডিঅ'টো হৈছে আমেৰে কেনেকৈ পাপৰ বনাই পিছলৈ খাব পাৰি। এয়া মই 1 কেজিমান আম লৈছোঁ। এতিয়া মই আমখিনি গুচাই ল'ম। আম শেষ হোৱাৰ পিছত আম খাব মন যায় তেতিয়া খাব পাৰে, পাপৰ ভাল লাগে খাই। এয়া মোৰ আমখিনি গুচোৱা হৈ গৈছেগৈ। এতিয়া মই আমখিনি কাটি ল'ম। মই কাটিলোঁ, কটাটো দেখুৱাব নোৱাৰিলোঁ, মানে নিজে ভিডিঅ' কৰিছোঁ, নিজে আমখিনি কাটিছোঁ সেইবাবে। এতিয়া মই মিক্সি জাৰত ভালকৈ আমখিনি মাৰি ল'ম, যাতে ইয়াত কোনো টুকুৰা নাথাকে। টুকুৰা থাকিলে মেলি হেৰি কৰোঁতে অলপ অসুবিধা হ'ব। এইখিনি মোৰ হৈ গৈছেগৈ। এতিয়া মই গেছত অলপ সময় আমখিনি পগাই ল'ম। অলপ মানে আমৰ যিটো পানী, সেইটো পানী অলপ নাইকিয়া হোৱাৰ পিছত এয়া মই নেমু চেপি দিছোঁ। পকাম যে বহুত মিঠা, সেইবাবে মই অলপ নেমু চেপি দিছোঁ আৰু এতিয়া চেনি দিছোঁ। চেনিখিনিৰ লগত আমখিনি ভালকৈ জানো মিক্স হৈ যায়। মিক্স হোৱাৰ কাৰণে 20-15 মিনিটমান ভালকৈ পগাব লাগিব। এতিয়া হেৰি হৈ গৈছে, কালাৰটো বদলি যাবগৈ যদি হেৰি হৈ যায়, নুমাব সময় হয়। এতিয়া 20-25 মিনিটমানৰ পিছত এয়া আমৰ কালাৰটো বদলি গ'লগৈ। এতিয়া মই কাঁহি ল'ম, কাঁহিতে মেলি দিম। এয়া মই কাঁহিত তেল সানি দিছোঁ যিহেতু উঠাওঁতে কষ্ট নহয়, সোনকালে উঠি যাবগৈ। মই অলপ মিঠা বনাম আৰু অলপ মিঠা জাল বনাম, কেতিয়াবা জ্বলাও খাব মন যায়। এইখিনি মই মিঠা বনাইছোঁ, এইখিনি মিঠা হৈছে। আৰু এতিয়া মই ইয়াত জলকীয়া গুড়ি, অলপ জিৰা, ধনিয়া, ক'লা নিমখ দি দিছোঁ। জলকীয়া নিজৰ সোৱাদ অনুযায়ী দিব, যদি খাই বেছি খাই ভাল পায় তেনেহ'লে বেছিকৈ দিব, যদি কমকৈ খায় কমকৈ দিব। হৈ গ'ল মোৰ এইখিনি মিঠা আৰু এইখিনি জ্বলা মিঠা। এতিয়া মই এইখিনি শুকাব দিম। শুকাওঁতে 2 দিন লাগিব, 2 দিনৰ পিছত আকৌ লগ পাই আছোঁ। 2 দিন হৈ গ'ল শুকাইছে, মই অলপ কাটি চাইছোঁ উঠে নে নুঠে। তলত কাঁহীত তেল সানি দিলোঁ কাৰণে সোনকালে উঠি গ'ল, উঠাত সহজ হৈ গ'ল। মানে কাটিব অসুবিধা হয়, মই চুৰি ল'ম এতিয়া, চুৰি দি কাটিম, মানে কাটিব অসুবিধা। সৰু সৰু পিচ কৰি এতিয়া বৈয়ামত ভৰাই থৈ দিম। এনেকুৱা পিচ কৰিছোঁ আৰু, গোল বনাব পাৰে যোনে যি ইচ্ছা আৰু যাৰ যি ভাল লাগে, এনেকৈ পিচ কৰিছোঁ। এতিয়া চিচাৰ সৰু কণ্টেইনাৰত ভৰাই থৈ দিছোঁ। চিচা হ'লে বহুত দিনলৈ থ'লেও ঘামি নাযায় বস্তুটো, বহুত দিনলৈ থ'ব পাৰি। থৈ দিছোঁ, এয়া হৈ গ'ল মোৰ। আৰু যদি চাই ভাল লাগে ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব।